হ্যালো ফ্রেন্ডস ওয়েলকাম টু মাই ইউটিউব চ্যানেল টুডে উইল ডিসকাশ এবাউট দ্য ইজ প্রুভ ফাইভ আমি আজি অপরিময় আমি দেখাম সো আহক আমি ভিডিওটি আরম্ভ করোটভার ফাইভ অপরিময় এই আগতে অপরিময় মানে কি জানি লগব অপরিময় সংখ্যাবিলা বা পৰিমাণ সংখ্যাবিলাক জানিব লাগিব পৰিমাণ সংখ্যা হৈছে যিবোৰ সংখ্যাক আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ আৰু কিউ নট ইকুৱেল টু কিউ ডাছ নট ইকুৱেল টু জিৰ' কিউৰ ভেলুটো জিৰ' হ'ব নোৱাৰে যেনেকৈ থ্ৰী বাই ফাইভ এইটো এটা পৰিমেয় সংখ্যা আৰু থ্ৰী বাই জিৰ' অৰ্থাৎ কিউৰ ভেলু হৰৰ ভেলুটো যিহেতু জিৰ' আছে এইটো কি নহ'ব পৰিমাণ সংখ্যা নহ'ব এইটো হ'ব অপৰিমেয় সংখ্যা অপৰিময় সংখ্যা তেনেকুৱা ওৱান বাই জিৰো এইটো এটা অপৰিময় সংখ্যা পায় এটা অপৰিময় সংখ্যা গতিকে পৰিমাণ সংখ্যা কোনবিলাক যিবিলাক পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰি অৰ্থাৎ টু বাই থ্ৰী থ্ৰী বাই টু ওৱান বাই ছিক্স ওৱান বাই নাইন এই সংখ্যাবিলাকক কোৱা হয় পৰিমাণ সংখ্যা অৰ্থাৎ পি বাই কিউ আকাৰত যিহেতু ইয়াক প্ৰকাশ কৰা হৈছে তেনেকুৱা সংখ্যাবিলাকক পৰিমাণ সংখ্যা এতিয়া অপৰিমেয় সংখ্যা কোনবিলাক যিবোৰ সংখ্যা পৰিমাণৰ হয় সেইবিলাক সংখ্যাই অপৰিমেয় সংখ্যা এতিয়া আমি যিটো কৰিবলগা আছে সেইটো হৈছে ৰোট অ'ভাৰ ফাইভ বা ৰুট অ'ভাৰ টু ৰোট অফাৰ থ্ৰী ৰুট অফাৰ ছেভেন ৰুট অভাৰ এনেকুৱা ৰুট অফাৰ টু ৰুট অভাৰ থ্ৰী ৰুট অভাৰ ফাইভ ৰুট অভাৰ চেভেন ৰুট অভাৰ ইলেভেন এনেকুৱা সংখ্যাবিলাকৰ কেনেকৈ অপৰিময় সংখ্যা যে এইবিলাক প্ৰমাণ কৰি দেখুৱাব পাৰি পৰীক্ষাত যদি ৰ'টবাৰ টুটো আহে থ্ৰী ফ'ৰ ফাইভ থ্ৰী ফাইভ ছেভেন এইবিলাক একেটা মেথডে অকল দুইটা দুটা ঠাইত অলপ বেলেগ হ'ব সেইবিলাক মই দেখুৱাই দি আছোঁ তো ইয়াৰ কাৰণে যদি আমি দেখুৱাবলৈ যাওঁ যে ৰোটবাৰ ফাইভ অপৰিময় কেনেকৈ হয় এইটো কৰাৰ কাৰণে প্ৰথমতে আমাৰ যিটো ল'ব লাগিব সেইটো হৈছে এনেকৈ লিখিব লাগিব বিরুদ্ধভাবে ধরা হল বা বিপরীতভাবে ধরা হল বিপরীতভাবে ধরা হল রুটোবার ফাইভ পরিমেয় এতিয়া ৰুটফাৰ ফাইভটো আচলতে অপৰিমায়ক কিন্তু আমি কি কৰিলোঁ বিৰু বিপৰীতভাৱে ধৰিলোঁ যদিও অপৰিমেয় আছিল আমি ধৰিছোঁ কি পৰিমেয় এতিয়া যদি পৰিমেয় হয় সেই সংখ্যাবিলাকক আমি কি কৰিব পাৰোঁ পি বাই কিউ আকাৰত লিখিব পাৰোঁ অৰ্থাৎ ইয়াক কেনেকৈ লিখিম ছ' ৰুট অফাৰ ফাইভ ইকুৱেল টু কি হ'ব পি বাই কিউ আকাৰত হ'ব এতিয়া পি কিউ কি পি কিউ হৈছে পি কিউ সহ মৌলিক সহমৌলিক এতিয়া পি কিউ সহ মৌলিক কিউ ডাজ নট ইকুয়াল টু জিরো কিউ কেতিয়াও জিরো হব নোৱাৰে এতিয়া পি কিউ সহ মৌলিক বস্তুটো মৌলিক বস্তুটা কি মানে সহ মৌলিক মানে এনেকা মৌলিক আৰু নাইন টু আৰু নাইন হৈছে সহমৌলিক এতিয়া আপোনাৰ মনত কুৱেশ্যন আহিব পাৰে টু টুতো এটা যুগ্ম সংখ্যা কিন্তু এতিয়া ইয়াৰ এইটো মৌলিক সংখ্যা হয় এইটো কিন্তু মৌলিক সংখ্যা নহয় কাৰণ নাইনক থ্ৰীৰে ডিভাইড কৰিব পাৰি ওৱানৰে ডিভাইড কৰি কৰিব পাৰি আৰু নাইনেৰে ডিভাইড কৰিব পাৰিব গতিকে এইটো এটা মৌলিক সংখ্যা নহয় কিন্তু সহমৌলিক কেনেকৈ হয় যে কাৰণ টু টুকো ওৱানেৰে মাত্ৰ হৰণ কৰিব পাৰি আৰু নাইনকো মাত্ৰ ওৱানেৰে হৰণ কৰিব পাৰি তাৰমানে এই সহমৌলিক হ'বলৈ হ'লে সংখ্যা দুটা এনেকুৱা হ'ব লাগিব মাত্ৰ ওৱানেৰেহে ডিভাইড কৰিব পৰা যাব বাকী যিকোনো সংখ্যাৰে হওক দুই এটা সংখ্যাক একে সংখ্যাৰে হৰণ নাযায় যেনেকৈ মই আৰু কেইটামান উদাহৰণ দি আপোনালোকৰ মনটো মানে স্পষ্ট কুৱেশ্যনটো স্পষ্ট কৰিব খুজিছোঁ ছাপ'জ এনেকুৱা হ'ব পাৰে ফ'ৰ ফাইভ ইয়াতেও কি হৈছে ফ'ৰৰ এটা এটা মাথো উৎপাদক আছে ওৱান ফাইভৰ মাথো এটা উৎপাদক আছে ওৱান যিটো দুই এটাকে যায় এতিয়া ফ'ৰৰ মাজত টুৱেৰে যায় টুৱেৰে হৰণ যায় কিন্তু ফাইভৰ মাজত টুৱেৰে হৰণ নাযায় গতিকে এনেকুৱা সংখ্যাবিলাকক কোৱা হয় কি ক' প্ৰাইম অৰ্থাৎ সহমিক গতিকে ইয়াৰ পিছত আমাৰ কি কৰিব লাগিব যদি ৰোট অভাৰ ফাইভ ইকুৱেল টু পি বাই কিউ ফৰ্মত আছে এতিয়া আমি কি কৰিম উভয় পক্ষক বৰ্গ কৰিম যদি ইয়াক বৰ্গ কৰোঁ কি হ'ব ৰোট অভাৰ ফাইভ হোলী স্কুৱাৰ আৰু এইফালে হ'ব পি বাই কিউ হোলী স্কুৱাৰ আমি এইফালে লিখি দিব পাৰোঁ যে উভয় পক্ষক বৰ্গ কৰি উভয় পক্ষক মানে কি দুইফালে বাওঁফালে সোঁফালে দুইফালে আমি বৰ্গ কৰিছোঁ এতিয়া এইফালে কি হ'ব স্কুৱাৰটো এবাৰ কেঞ্চেল যাব এইফালে হ'ব পি ফাইভ ইকুৱেল টু পি স্কুৱাৰ ডিভাইডেড বাই কিউ স্কুৱাৰ এতিয়া কিউ স্কোৱাৰটো এইফালে হৰণ আছে সমানচনৰ বাওফাল আনিলে কিউ স্কুৱাৰ ইকুৱেল টু এনেকুৱা হ'ব পি স্কুৱেৰ বাই ফাইভ বা এইটো এনেকুৱাও লিখিব পাৰোঁ যে এইটো এনেকুৱাও লিখিব পৰা যাব ফাইভ কিউ স্কুৱাৰ ইকুৱেল টু পি স্কুৱাৰ এইটো মই ইকুৱেশ্যন নাম্বাৰ পিছত দিলোঁ পিছত যিহেতু লাগি লাগিব সেইকাৰণে এইখিনি দি ল'লোঁ এতিয়া ফাইভ কিউ স্কুৱাৰ ইকুৱেল টু পি স্কুৱাৰ অৰ্থাৎ ইয়াতে কি লিখিব পাৰোঁ পি স্কুৱাৰক ফাইভেৰে হৰণ যায় এতিয়া পি স্কুৱেৰক যদি যায় মই চাপ'জ ধৰিলোঁ ফাইভক যদি ছাপ'জ টুৱেণ্টি ফাইভক যদি ফাইভেৰে হৰণ যায় তেনেহ'লে টুৱেণ্টি ফাইভ স্কুৱাৰ অৰ্থাৎ ছিক্স টু ফাইভকো ফাইভেৰে হৰণ যায় আমি সেইটো লিখিব পাৰোঁ যে পি স্কুৱেৰক ফাইভেৰে যদি হৰণ যায় পিকো ফাইভেৰে হৰণ যায় অৰ্থাৎ এই পিক ফাইভেৰেও হৰণ যাব অৰ্থাৎ পি স্কুৱেৰো পি স্কুৱেৰকো ফাইভেৰে হৰণ যাব এতিয়া আমি লিখিম কি এইখিনিয়ে একেই হ'ব জাষ্ট আমি কি লিখিম ধৰা হ'ল এতিয়া আমি পি স্কুৱাৰক কেঞ্চেল কৰিম সেইকাৰণে কি লিখিম পি ইকুৱেল টু ইয়াতে যিহেতু ফাইভ আছে তেনেহ'লে ফাইভ এম আৰু এম হৈছে অখণ্ড সংখ্যা এম বিলংছ টু জেড এম হৈছে অখণ্ড সংখ্যা এতিয়া এই পি ইকুৱেল টু ফাইভ এম এই ভেলুটো আমি এক নম্বৰ এক নম্বৰ সমীকৰণ যিটো আছে সেইটোত বঢ়াই দিম ছ' ওৱান ইমপ্লাছ ইয়াতে আছে কি ফাইভ কিউ স্কুৱেৰ ইকুৱেল টু পি স্কুৱেৰ আছিল পিৰ ভেলু হৈছে ফাইভ এম হোল স্কুৱাৰ এতিয়া কিউ স্কুৱাৰ ইকুৱেল টু ফাইভ ফাইভ যা টুৱেণ্টি ফাইভ চ' টুৱেণ্টি ফাইভ আৰু এম স্কুৱাৰ এই ফাইভটো এইফালে পুৰণ আছে সমান চিনৰ সোঁফালে গ'লে কি হ'ব শৰণ এতিয়া ফাইভ ইয়াৰ মাজত ফাইভ টাইম যাম অৰ্থাৎ কিউ স্কুৱাৰ ইকুৱেল টু ফাইভ এম স্কুৱেয়াৰ সেই আগৰ নিচিনাই বাহিৰেচি ইয়াতে যেনেকৈ ফাইভ কিউ স্কুৱেৰ ইকুৱেল টু পি স্কুৱেৰ আছিল ইয়াতে কি আছে ফাইভ এম স্কুৱেৰ ইকুৱেল টু কিউ স্কোয়াৰ সেই একেখিনি কথা ইয়াতেও লিখি দিব পাৰোঁ কি ইয়াতে যেনেকৈ পি স্কুৱেৰক ফাইভেৰ সৰঞ্জায় পি এইফালে আছিল এইফালে কি আছে কিউ গতিকে এইফালে লিখিম কিউ স্কুৱাৰক ফাইভেৰে বিভাজ্য বিভাহ্য বুলি লিখিব পাৰোঁ বা সৰঞ্জাই বুলিও লিখিব পৰা যাব তেনেহ'লে ইয়াক কি লিখিম কিউ কো ফাইভেৰে বিভাহ্য কি কো ফাইভেৰে বিভাহ্য হ'ব এতিয়া এতিয়া আমি যিটো ধৰিছিলোঁ যে কি ৰোট অভাৰ ফাইভ পৰিমেয় আৰু কি আছিল যদি পৰিমাণে হয় তেনেহ'লে কি হ'ব এই ৰুট অফাৰ ফাইভটো পি বাই কিউ আখাৰত প্ৰকাশ হ'ব আৰু পি কিউ সহমৌলিক অৰ্থাৎ ইহঁতৰ মাত্ৰ ওৱানহে এটা উৎপাদক থাকিব পাৰিব ইয়াৰ বাহিৰে কোনো উৎপাদক থাকিব নোৱাৰে কিন্তু আমি দেখা পালোঁ কি পি ৰো এটা উৎপাদক আছে হৰঞ যায় মানে কি উৎপাদক হয় গতিকে পি ৰো এটা উৎপাদক আছে ফাইভ কিউৰো এটা উৎপাদক আছে ফাইভ গতিকে ওৱানৰ বাহিৰে আৰু এটা উৎপাদক আছে সেইটো হৈছে ফাইভ গতিকে আমি যিটো ভাবিছিলোঁ যে ৰুটুবাৰ ফাইভটো পৰিমাণ কিন্তু আচলতে এইটো পৰিমাণে নহয় কি বাহিৰে হ'ল অপৰিমেয় অৰ্থাৎ ইহঁত দুটা পি আৰু কিউ পি বাই কিউ ফৰ্ম যিটো লিখিছিলোঁ সেই পি বাই কিউ ফৰ্মটো আচলতে সহমৌলিক নহয় পি আৰু কিউ সহমলিক নহয় সেই হিচাপে আমি কি লিখিম এইখিনিয়ে লিখিব লাগিব যে যিহেতু পি আৰু কিউৰ ওৱানৰ বাহিৰে অন্ততঃ আৰু এটা সাধাৰণ উৎপাদক ওৱান আছে ওৱানৰ বাহিৰে আৰু এটা উৎপাদক ফাইভ আছে গতিকে পি কিউ সহমিক নহয় অৰ্থাৎ ৰুটভাৰ ফাইভ পৰিমেয় নহয় ই অপৰিমেয় হ'ব গতিকে যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব ধন্যবাদ